শেহতীয়াভাৱে শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতক অতি ৰোমাঞ্চকৰ এখন মেটছত নিজৰ বেটিং প্ৰদৰ্শনেৰে জয়লাভ কৰাই বাতৰিৰ শিৰোনাম দখল কৰিছে দীপক চাহৰে। আজি আমি এই ভিডিঅ'টোত দীপক চাহৰৰ জীৱনীৰ বিষয়ে আলোচনা কৰিম। দীপক চাহৰৰ জন্ম হৈছিল 1992 চনৰ 7 আগষ্টত দিল্লীৰ আগ্ৰা চহৰত। যদিও মূলতঃ তেখেত ৰাজস্থানৰ বাসিন্দা, তেখেতৰ ঘৰ আচলতে ৰাজস্থানতহে। দীপক চাহৰ এগৰাকী বায়েক আছে যাৰ নাম মালতী চাহৰ, যি এগৰাকী বলিউডৰ মডেল, আৰু তেওঁৰ ভায়েক ৰাহুল চাহৰ। ৰাহুল চাহৰো পেছাত এজন ক্ৰিকেটাৰ। দীপক চাহৰে বহুত সৰুৰে পৰা ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিছিল আৰু সৰুৰে পৰাই যথেষ্ট ভাল ক্ৰিকেট খেলিছিল। দীপক চাহৰৰ পিতৃ লোকেন্দ্ৰ চাহৰে বিচাৰিছিল যে তেওঁ পুত্ৰ এজন ভাল ক্ৰিকেটাৰ হওক, নামী ক্ৰিকেটাৰ হওক। এইবাবে লোকেন্দ্ৰ চাহৰে 2006 চনত নিজৰ এয়াৰফৰ্চৰ চাকৰিটো এৰি দিলে আৰু এয়াৰফৰ্চৰ চাকৰিটো এৰি দি ঘৰতে থাকিবলৈ ল'লে আৰু দীপক চাহৰৰ কেৰিয়াৰৰ ওপৰত ধ্যান দিবলৈ ল'লে। চাহৰৰ পিতৃয়ে দীপক চাহৰক ঘৰৰ পৰা 50 কিলোমিটাৰ দূৰৈত এখন ক্ৰিকেট একাডেমীত নামভৰ্তি কৰাই দিলে আৰু সদায় 50 কিলোমিটাৰ অহা যোৱা কৰি তেওঁক প্ৰশিক্ষণ দিয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰিলে। একাডেমীত প্ৰশিক্ষণ গ্ৰহণ কৰাৰ পাছত অতি সোনকালেই দীপক চাহৰে জয়পুৰৰ টীমৰ হৈ খেলিবলৈ পালে। নিজৰ প্ৰথমখন খেলতে জয়পুৰৰ হৈ খেলি তেখেতে 7 অভাৰ বলিং কৰি 8টা উইকেট দখল কৰে আৰু হায়দৰাবাদৰ টীমটোক মাত্ৰ 21 ৰাণৰ ভিতৰত অল উইকেট কৰে। ঘৰুৱা ক্ৰিকেটত কৰা প্ৰদৰ্শনৰ ওপৰত ভিত্তি কৰি তেখেতক 2011 চনত ৰাজস্থান ৰয়েলছ দলৰ হৈ খেলাৰ সুযোগ দিয়া হয়। ৰাজস্থান ৰয়েলছত তেওঁ 2011ৰ পৰা 2016 চনলৈকে 5 বছৰ খেলে। 2016 আৰু 2017 বৰ্ষটোত তেখেতে ধোনীৰ টীম ৰাইজিং পুনে ছুপাৰ জায়েণ্টছৰ হৈ খেলাৰ সুযোগ লাভ কৰে। তাতো তেওঁ মোটামুটি ভাল প্ৰদৰ্শনে কৰে, যদিও এইটো টীম কেৱল মাত্ৰ 2 বছৰৰ বাবেহে IPL খেলিবলৈ পাইছিল। 2 বছৰৰ পাছত এই টীমটো নোহোৱা হৈ যায় আৰু চেন্নাই ছুপাৰ কিংছ আৰু ৰাজস্থান ৰয়েলছ দলকেইটাই পুনৰ IPLলৈ কামবেক কৰে। তাৰ পাছৰ বছৰটোত অৰ্থাৎ 2017 চনৰ IPL অকশ্যনত তেখেতক 80 লাখ টকাত চেন্নাই ছুপাৰ কিংছ দলে কিনি লয়। 2019 চিজনটোত দীপক চাহৰে 17খন মেচত 22টা উইকেট লৈ সকলোকে চক খুৱাবলৈ সক্ষম হয়। ইয়াৰ ফলস্বৰূপে তেখেতে ইণ্ডিয়া এ টীমতো সুযোগ লাভ কৰে আৰু পাছৰ অৱস্থাত ইণ্ডিয়াৰ মুখ্য টীমতো সুযোগ লাভ কৰে। নিজৰ জীৱনৰ প্ৰথমখন T20 আন্তঃৰাষ্ট্ৰীয় মেটচ তেখেতে ইংলেণ্ডৰ বিৰুদ্ধে খেলিছিল, য'ত নেকি তেওঁ কেৱল 1টা উইকেট দখল কৰিবলৈহে সক্ষম হয়। দীপক চাহৰে ভাৰতৰ হৈ এদিনীয়া ডেবিউ এছিয়া কাপত কৰিছিল। এছিয়া কাপত আফগানিস্তানৰ লগত হোৱা খেলখনত তেখেতে এদিনীয়া ডেবিউ কৰিছিল, যিখন মেটছত তেওঁ 37 ৰাণ দি মাত্ৰ 1টা উইকেটহে ল'বলৈ সক্ষম হয় আৰু এই মেটছখন টাই হৈছিল, অৰ্থাৎ 2টা টীমৰ স্ক'ৰ সমান সমানত শেষ হৈছিল। এই মেটছখনৰ পাছত তেখেতে বহুত কথা শুনিবলগীয়া হৈছিল, বিভিন্ন সংবাদ মাধ্যমত তেখেতৰ আলোচনা হৈছিল। যদিও পৰৱৰ্তী পৰ্যায়ত তেখেতে সমালোচকসকলক তীব্ৰ প্ৰত্যুত্তৰ দিয়ে আৰু বাংলাদেশৰ লগত হোৱা T20 চিৰিজৰ এখন মেটছত মাত্ৰ 7 ৰাণ দি 6টা উইকেট দখল কৰি সকলোকে চক খুৱাবলৈ সক্ষম হয়। আৰু আপোনালোকক ক'ব বিচাৰিম যে এইটো T20 আন্তঃৰাষ্ট্ৰীয় ইতিহাসৰ আটাইতকৈ বেষ্ট বৌলিং ফিগাৰ। আপোনালোকে যদি চাই দীপক চাহৰ 7 ৰাণ দি 6টা উইকেট লোৱাটো 1 নম্বৰত আছে। তাত তেখেতে হেট্ৰিকো দখল কৰিছিল, অৰ্থাৎ 3টা বলত 3টা উইকেটো দখল কৰিছিল। অজন্থা মেণ্ডিছ 8 ৰাণ দি 6টা উইকেট লৈছিলে। অজন্থা মেণ্ডিছেই তৃতীয় নম্বৰত আছে 16 ৰাণ দি 6টা উইকেট। চাহলে 25 ৰাণ দি 6টা উইকেট লৈছিলে। ৰংগনা হেৰাথে 3 ৰাণ দি 5টা উইকেট আৰু ৰাছিদ খানে 3 ৰাণ দি 5টা উইকেট। এনেদৰে সকলোতকৈ ওপৰ তালিকাত T20ৰ বেষ্ট বলাৰ দীপক চাহৰ আছে, যিটোৱে নেকি তেখেতৰ সক্ষমতাক, বলিঙৰ সক্ষমতাক প্ৰদৰ্শন কৰে। আৰু শেহতীয়াভাৱে দীপক চাহৰে বেটিঙেৰে সৈতে কি কৰিলে সেয়াটো চাগৈ আপোনালোকক বেলেগকৈ ক'বলৈ দৰকাৰেই নাই। যথেষ্ট ভাল প্ৰদৰ্শন কৰি আহিছে এইজন বলাৰে, IPLতে হওক বা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটতে হওক, য'তে সুযোগ পাইছে তেওঁ ভাল প্ৰদৰ্শন কৰিছে। আশা কৰোঁ এইজনে T20 বিশ্বকাপৰ টীমতো স্থান পাব আৰু ভাৰতৰ যিটো মুখ্য টীম তাত তেওঁৰ স্থান সুদৃঢ় হ'ব। আজিলৈ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। দীপক চাহৰ ভৱিষ্যত আৰু উজ্জ্বল হওক ইয়াকে কামনা কৰি আমি বিদায় মাগিছোঁ। ধন্যবাদ। আৰু যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ধন্যবাদ।